হেল্ল' এভৰিওৱান, আজি বিশেষ এটা দিন মোৰ আৰু মোৰ বেটাৰ কাৰণে। আৰু আজিৰ দিনটোতে মোৰ বেটা আমাৰ মাজলৈ আহিছিল, মোৰ মাতৃত্ব হোৱাৰ সুখখিনি দিছিল আৰু সকলোৱে আশীৰ্বাদ কৰিব যাতে সি ভাল মানুহ হয়, সুনাম কঢ়িয়াই আনে, সেয়ে কামনা কৰিছোঁ। আৰু আজিৰ বিশেষ দিনটো তাৰ কাৰণে বহুত স্পেচিয়েল, সেইটো কাৰণে। হেল্ল' এভৰিওৱান, আজি কৌশিকৰ বিশেষ এটা দিন, সেইটো কাৰণে মই ড্ৰেছ এটা অৰ্ডাৰ কৰিছিলোঁ। ড্ৰেছটো আহি গ'ল, খালি ড্ৰেছটো ফিটিং নোহোৱাত মই ৰিটাৰ্ণ দি দিলোঁ। আৰু এটা এয়া চাওক, এটা গিফ্ট পালে এডভান্সকৈ কাইলৈ বাৰ্থডে, আজি এই গিফ্টটো পালে, তাৰ খুৰা খুৰীৰ পৰা পাইছে, কালেং খুৰা খুৰীৰ পৰা। আৰু এয়া চাওক, ৰাতি এতিয়া 12 বাজিবলৈ হ'ল আৰু সৰু মিনি কেক এটা বিচাৰিছিলোঁ, নোপোৱা দেদাকে বেষ্টি জোতা আনি দিছে, বোলো আজি এনেকৈয়ে চেলিব্ৰেট কৰা। তাৰপিছত অকণমান টাইম আছে, ৱেইট কৰি আছোঁ। আৰু সি আজি খোৱাই নাই নিজৰ বাৰ্থডে বুলি, আজি 12 বাজিবলৈ হ'ল, কৌশিক বেটাৰ 12 বাজিব হ'ল আৰু 8 মিনিট আছে। তাৰপিছত ৰাতি 12 বাজিব হ'ল, এয়া আমাৰ কৌশিকে কেক কাটিছে। তোমাকে খুৱাও দিয়া, মোক খুৱাব নালাগে, এই তোলোৱা পাই। হেপি বাৰ্থডে কৌশিক। এতিয়া মৰ্ণিং হ'ল, এতিয়া আজি সোনকালে উঠিলে বেটা, উঠি মেলি নিজে ৰেডি চেডি হৈ ভান অহালৈ ৱেইট কৰি আছিলে, ফ্ৰেণ্ডত চকলেট দিব, কেক দিব, সেইটো কাৰণে মানে তাৰ মানে হেৰিয়েই নাই, বাৰ্থডে উইচ কৰিব সকলোৱে, সেইটো কাৰণে মানে তৎ নাই আৰু। আজি সোনকালে উঠি মেলি এতিয়া ভান আহিলে, ৰেডি হৈছে, আৰু আজি স্কুলত ফেন্সি ড্ৰেছ কিবা ডান্সৰ কম্পিটিশ্যন আছিলে, সেয়াও এয়া ড্ৰেছ পিন্ধি গৈ আছে। আৰু এতিয়া 3:30 বাজিবলৈ হ'ল আৰু মনীষা খুৰীয়ে লৈ আহিলে কৌশিকক গিফ্ট দিবলৈ বুলি, এয়া জোতা কিনিছে, এয়া জোতা চাই আছে, আৰু এইফালে ড্ৰেছ এইটো। এতিয়া গধূলি হ'ল, এতিয়া বাৰ্থডে পাৰ্টি ঘৰত দিয়া নাই, মানে ঘৰত অকণমান প্ৰব্লেম হয় মানে অকলে অকলে সকলোবোৰ, আৰু বৰষুণৰো বতৰ, সেইটো কাৰণে মানে বাৰ্থডেটো মানে ৰেষ্টুৰেণ্টত দিছোঁ, তালৈ বুলি ৰেডি হৈ আছোঁ। এতিয়া 6 বাজিবলৈ হ'ল, আমি এতিয়া যাব ওলাইছোঁ বাৰ্থডে পাৰ্টি লৈ, ৰেডি হ'লোঁ, এয়া চাওক লাগিছে। আৰু কৌশিক ৰেডি হ'ল, সেইটো কৌশিক, মামাও আহিছে, কৌশিকৰ মামাও ৰেডি হৈ গ'ল। তাৰপিছত এতিয়া আমি যাব ওলাইছোঁ কৌশিকৰ মামা, আৰু এতিয়া পাৰ্টিলৈ বুলি যাওঁ, অলপ তেতিয়াহ'লে কৌশিকৰ বাৰ্থডে পাৰ্টিলৈ কেনেকৈ কি চাওঁ। আৰু এতিয়া ৰেষ্টুৰেণ্ট পালোহি, এয়া চাওক কৌশিকক বুলি তোমাক ফটো কেইখনমান মাৰি দিওঁ। আৰু চোৱাচোন, আজি নিজৰ বাৰ্থডে যেতিয়া এটা বিশেষ দিন ন, বাচ্চাবিলাকৰ বাৰ্থডে, আৰু ইহঁতৰ পূৰা ফ্ৰেণ্ডলৈ ৱেইট কৰি আছে, এইফালে চকলেট লৈ আহিছোঁ, আৰু এইফালে আপোনালোকক ডেকৰেশ্যনখিনি দেখাইছোঁ, এয়া চাওক কিমান ধুনীয়াকৈ ডেকৰেশ্যন কৰি দিছে, বেলুন চেলুন ধুনীয়াকৈ। আৰু এইখন ৰেষ্টুৰেণ্ট হ'ল ডিগবৈ, ডি ফ্লেভাৰ, বহুতে টেষ্টি খানা খাম পায়। আৰু আপোনালোকে আহিছেনে কোনোবা কমেণ্ট কৰিবচোন। আৰু এয়া চাওক ডেকৰেশ্যন খুব ধুনীয়াকৈ কৰিছে, এয়া চাওক এইখিনি বেলুন চেলুন সকলোবোৰ মই আনি দিছোঁ চইচ কৰি। আৰু এইফালে কৌশিক খুৰীয়েকক ফটো মাৰি দিছে, আৰু আপোনালোকক গোটেইখন দেখাই আছোঁ আপোনালোকক। এইটো বাৰ্থডে হয়, এনজয় কৰি আছে, হেল্ল' কৈ দিয়া। এতিয়া আমি আহিলোঁ, আহি মেলি এতিয়া গোটেই ডেকৰেশ্যনবোৰ হৈ গ'ল, এতিয়া গেষ্টবোৰ অহা নাই, এতিয়া ৱেইট কৰি আছোঁ আমি, বোলো আপোনালোককো অকণমান দেখাই দিওঁ কেনেকুৱা কি ডেকৰেশ্যন কৰিছে, সেইবোৰ দেখালোঁ আপোনালোকক। তাৰপিছত অকণমান ভিডিঅ' কৰি লৈ আছক, কিমান ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে। আৰু বাৰ্থডে বুলি ক'লে এনেও সৰু ল'ৰা ছোৱালীৰ বহুত বিশেষ ন, সেইকাৰণে বোলো বেটাই ৱেইট কৰি আছে তাৰ ফ্ৰেণ্ডবোৰ অহাক লৈ, আৰু এতিয়াও আহি পোৱা নাই, ৱেইট কৰি আছে। তাৰপিছত আৰু বৰষুণো দি আছে যে অলপ, সেইটো কাৰণে অকণমান পলম হৈছে কেচবোৰ অহাত। আৰু এতিয়া দেখাই আছোঁ আপোনালোকক কি কি কৰোঁ। আৰু এইফালে মই অকণমান বেলুনখিনিৰ ওচৰত গৈ ধুনীয়াকৈ ডেকৰেশ্যনবোৰ দেখাই দিছোঁ আপোনালোকক।
আৰু আজি এটা বহুত বিশেষ দিন, আজিৰ দিনটোতে বেটাৰ জন্ম হৈছিল আৰু খুব মানে এটা ভাল দিন ইয়াৰ কাৰণে। কৌশিকৰ ফ্ৰেণ্ড আহি গ'ল এটা, আৰু এটা ফ্ৰেণ্ড আহি গ'ল কিন্তু কৌশিকৰ, নিবাৰণ আহি গ'ল, নিবাৰণৰ পেহী আৰু নিবাৰণ আহি গ'ল, আৰু এইফালে জিতু বাইদেউ আহি গ'ল, আৰু জি আহি গ'ল, আৰু ইফালে আৰু ফ্ৰেণ্ড আহি গ'ল, এয়া আৰাধ্যা, অচি আৰু চিহান, আৰু মানে আহি গ'ল শিখা, স্বপ্না বাইদেউ, এনেকৈ গোটেইবোৰ আহি গ'ল। আৰু আহিব বাকী আছে কেইটামান গেষ্ট, আপোনালোকক দেখাই আছোঁ। আৰু ইফালে জীয়া মইনা আহি গ'ল, এয়া কৌশিকক বাৰ্থডে গিফ্ট দিছে, তাৰপিছত তেজস আহি গ'ল, আৰু গোটেইবোৰ আহিছে এতিয়া ফ্ৰেণ্ড, আৰু এটা ফ্ৰেণ্ড আহিব বাকী আছে, তাকে কৌশিকে ৱেইট কৰি আছে, ফ্ৰেণ্ড অনুভৱ আহিলেহে বোলো কেকটো কাটিম, সেইটো কাৰণে কেক কাটিবলৈ ৱেইট কৰি আছোঁ। তাৰ আগতে ইহঁতক অকণমান খাবলৈ দিছোঁ জুচ, লগতে আছিল, ইহঁতে মানে ইমানেই এনজয় কৰিছে, গোটেই ৰেষ্টুৰেণ্টখন মানে হুলস্থুল কৰি দিছে পৰিৱেশটো, সেইটো কাৰণে অকণমান ভিডিঅ'টো মিউট কৰি দিছোঁ আপোনালোকৰ আগত। কেকত নকটাৰ আগতে তোমালোকে ভাল পোৱা বস্তুবোৰ খাই লোৱা, তাৰপিছত কৌশিকৰো ফ্ৰেণ্ডটো আহিব অনুভৱ, তাৰপিছত কেক কাটিম, সেইটো কাৰণে সিহঁতক কিছুমান খাবলৈ দিয়া হৈছিল, কিছু সিহঁতে ভাল পোৱাবোৰ, তাৰপিছত সিহঁতে এতিয়া পূৰা ভিডিঅ'ত কৰা দেখি দেখিছে, পোষ্ট দিয়াত লাগি গ'ল। আজিকালি ল'ৰা ছোৱালীবোৰ ইমানেই এক্টিভ, চোৱাচোন কিমান ধুনীয়াকৈ পোষ্ট দিছে, সিহঁতে নিজৰ ভাগে কিডছবোৰে কথা পাতি আছে, খেলিছে, আৰু ফাইনেলি তাৰ লগৰ কংচেং বেটা, বনচন, কৌশিক, অনুভৱ, চিহান, তেজ, নিবাৰণ, কৌশিক, জেচি, আৰাধ্যা, জিয়া, আৰু আমাৰ এইফালে লেডিজ পাৰ্টি, আমাৰ এইফালে লেডিজ পাৰ্টি বহা হৈছে গোটেইবোৰ। ৰ ব্লক কেক বোলে এখন লৈ থাক, কৈছে এখন কৈছে কথা, এই নকৰিবাতো। আৰু কৌশিকৰ নিজৰ পচন্দৰ কেক, ৰব্লক্স কেক, আৰু কৌশিকৰ নাইন ইয়াৰ কমপ্লিট হৈ গ'ল, সকলো আশীৰ্বাদ কৰিব যাতে আগন্ত দিনবোৰ ভালে ভালে পাৰ হয়। আৰু এতিয়া ফাইনেলি কেক কটাৰ সময় আহি গ'ল, আৰু এয়া চাওক সকলোবোৰ তাৰ চাওঁতে চাওঁতে সেই কণমানি ল'ৰাটো আজি 9 বছৰ ভৰি দিলেহি, চাওঁতে চাওঁতে মোৰ সমানে হৈ গ'ল দেখাটো, কপাহটো, আৰু মোৰ সমান সমানে হ'বলৈ হ'ল, আৰু 9 বছৰ কেনেকৈ পাৰ হ'ল গমেই নেপাল। আজিও যে সেই সৰু কেঁচুৱাৰ দিনবোৰ ভাহি আহে, মানে সিদিনাখনৰহে দিন সেনেকুৱা লাগে। আৰু চাওঁতে চাওঁতে 9টা বছৰ সম্পূৰ্ণ হৈ গ'ল, আৰু এয়া চাওঁতে ফ্ৰেণ্ডৰ লগত এতিয়া কেক চেলিব্ৰেট কৰিছে, পূৰা সিহঁতে এনজয় কৰিছে, ইমানেই হেপ্পী সিহঁতে, চাওক গোটেই ফ্ৰেণ্ডখিনি এনেকৈ গোটেইখিনি ফটো উঠিছে, ভিডিঅ' কৰিছে, আৰু সিহঁতে এনেকুৱা দিনবোৰতে সিহঁতে এনজয় কৰিব পাৰে যে, সেইটো কাৰণে খুব ভাল পায়। কাৰোবাৰ বাৰ্থডে হ'লে সিহঁতে আগৰ পৰাই মানে সিহঁতে হিচাপ কৰি থাকে কেতিয়া বাৰ্থডে হ'ব কি কথা, সেয়ে সিহঁতে বহুত ফূৰ্তি কৰিছে, ভালো লাগিছে আমাৰ সিহঁতে ফূৰ্তি কৰাৰ কাৰণে। দাদা বাইদেউ আহিছে, হেৰি হ'ল অকণমান দেই, এইয়া বাচ্চা পাৰ্টি খানা খাইছে,
অঁ খুটি খুটি দিয়া আৰু এইফালে আমাৰ লেডিজ পাৰ্টি খাইছে খানা কমা খাইছে খাওক খাওক দেই এইফালে ভিডিঅ' অলপ কৰিছোঁ এই মনীষা কেনেকুৱা পাইছা টেষ্টি এইফালে কেনেকুৱা পাইছে ভাল মজা বিটু বাইদেউ কইনা বাইদেউ শিখা মজা আকৌ বাইদেউ এইফালে মজা হৈছে মজা হৈছে দেখিছোঁ এহেঁতি সৰহ সৰহ খাইছে একেবাৰে শেষত দেখিছোঁ ভায়েক ভায়েকে একদম পুৰা লাষ্টত ভালকৈ পাম বুলি এতিয়া কৌশিক নিবাৰণ এতিয়া পুৰা ডান্স কৰিবলৈ লৈছে এয়া চাওক ডান্স খালি মই গানৰ সেইটো মিউট কৰি দিছোঁ কপিৰাইট লাগিব বুলি এয়া চাওক পুৰা ডান্স কৰিছে শেষৰ ফালে পাৰ্টিক খতম এতিয়া দুটাই আছে পুৰা ডান্স ফুল মস্তি এতিয়া সকলো গেছবোৰ খাই বৈ গ'ল আৰু এতিয়া কৌশিকৰ ফ্ৰেণ্ড নিবাৰণ আছে অকল আৰু তাৰ লগত পুৰা ডান্স কৰিলে আপোনালোকে দেখিছে আৰু এতিয়া চব পুৰা খেলিছে বেলুনখিনিৰ লগত আৰু এতিয়া প্ৰায় 10টাই বাজিবলৈ হৈছে প্ৰায় ভাল মানে টাইমতে ঠিক টাইমতে মানে পাৰ্টিটো খতম হৈ গ'ল আৰু এতিয়া চব একদম লাষ্টত নিবাৰণৰ লগত পুৰা খেলিছে আৰু এতিয়া আমি ঘৰ আহি পালোঁ আৰু বাৰ্থডে গিফ্ট খোলাৰ এক্সাইটেড হৈ আছে বমা মামা ভাগিন পুৰা বাৰ্থডে খোলাত লাগিছে আৰু এইবোৰ গিফ্ট কৌশিকৰ গিফ্ট সকলোলৈ বহুত অশেষ ধন্যবাদ সকলোৱে যে আহিল মই নিমন্ত্ৰণ দিয়াৰ কাৰণে আৰু কেনেকুৱা পালে আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু এতিয়া শেষৰ ফালে কেইখনমান ফটো এড কৰি দিছোঁ যাতে মেমৰি হিচাপে ৰৈ যাওক আৰু কেনেকুৱা পালে জনাব ভিডিঅ'টো যদি ফেচবুকৰ পৰা চাই আছে প্লিজ ফ'ল' কৰিব আৰু ইউটিউবৰ পৰা চাই আছে যদি প্লিজ ছাবস্ক্ৰাইব কৰিব ভাল লাগিলে আৰু লাইক শ্বেয়াৰ কৰিব সকলোকে আজিলৈ আহিছোঁ বাই